এগৰাকী বিবাহিতা মহিলাৰ অশ্লীল ফটো ভাইৰেল। এই ঘটনাৰ সৈতে বিপিএফ কৰ্মী জড়িত থকাৰ অভিযোগ উত্থাপিত হয়। কিন্তু অভিযুক্তৰ বিৰুদ্ধে আইনে ব্যৱস্থা নোলোৱাৰো অভিযোগ কৰে পৰিয়ালবৰ্গৰ লোকে। মহিলাগৰাকীৰ ফটো ভাইৰেল হোৱাৰ পিছতে বিপিএফ কৰ্মীগৰাকী জড়িত থকাৰ অভিযোগত ভুক্তভোগী আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰে। যদিও আৰক্ষীয়ে এজাহাৰ লাভ কৰাৰ এসপ্তাহ পাৰ হোৱাৰ পিছতো অভিযুক্তৰ বিৰুদ্ধে কোনো ধৰণৰ আইনী ব্যৱস্থা গ্ৰহণ নাই কৰা বুলি অভিযোগ উত্থাপন কৰে পৰিয়ালবৰ্গৰ লোকে। খালবাৰীৰ ৰৌমাৰী গাঁৱৰ জগত দাস নামৰ এগৰাকী বিপিএফৰ কৰ্মীয়ে চাকৰি দিয়াৰ প্ৰলোভনেৰে একে গাঁৱৰে এগৰাকী বিবাহিতা মহিলাক পাঠশালাত থকা ককায়েকৰ ঘৰলৈ লৈ গৈ বিভিন্ন ভয় ভাবুকি প্ৰদান কৰাৰ উপৰিও নিচাজাতীয় টেবলেট সেৱন কৰোৱাই বলপূৰ্বকভাৱে শাৰীৰিক সম্পৰ্ক স্থাপন কৰাৰ অভিযোগ উত্থাপিত হৈছে। কেৱল সেয়াই নহয়, ইয়াৰ লগতে অশ্লীল ফটো নিজৰ মোবাইলত আবদ্ধ কৰিও ৰাখে। ইয়াৰ লগতে এই কথা ফাদিল কৰিলে পৰিয়ালৰ লোকক প্ৰাণে মৰাৰ ভাবুকিও দিয়ে জগত দাস নামৰ এই ব্যক্তিজনে। আমাৰ ঘৰত যিটো ঘটনা হৈছে, এই ঘটনাটো আমি ধৰ আনন্দ বজাৰ আৰক্ষী চকীত হেৰি এজাহাৰ দিয়া হৈছিল। আজিলৈকে পুলিচে কোনো তাৰ বিচাৰ কৰা নাই। বিচাৰ নকৰা আমি উপায় নাপায় কি কৰিম আৰু? এতিয়া গৰীব মানুহ উপায় নাই, সেইকাৰণে আপোনালোকৰ ওচৰ চাপিছোঁ আৰু। আপোনালোকে কি সুবিধা বিচাৰ কৰিছে আৰক্ষী চকী? জগত দাস ৰৌমাৰী গাঁও, আগতে বিপিএফৰ মেম্বাৰ আছিল আৰু সেনেকৈ বহুতো বোলে সি ঘৰ দিম বুলি পইচাও খাইছে বোলে শুনা হিচাপে। পাওঁ নাপাওঁ এতিয়া লৈকে পোৱা নাই, দুই তিনিদিন গ'লোঁ একো বিচাৰ কৰি দিয়া নাই। আমাক কি ক'ব, হ'ব নহয় এইটো এনেকৈ কয় আৰু। জগত দাসৰ কিন্তু এনে মানুহৰ মুখত শুনো থাকা বুলি, কিন্তু আমিতো মইতো নাজাওঁ না তাত ৰৌমাৰীত। চবতে ফটোবিলাক পঠাই দিছে, ছোৱালীজনী যদি ছুইচাইড কৰি দিলে কি হ'লে কথাটো? তাই বোলে ধৈৰ্য দিছে, আন ছোৱালী হ'লেতো ছুইচাইড কৰি দিব। আৰু তেখেতে পলাবৰ কাৰণে কিয় দিব লাগে? তাৰ গিৰিয়েকক মাৰিম বুলি কৈছে, তাৰপিছত ছোৱালীটো মাৰি ফেলিম বুলি কৈছে, এইটোতো যুক্তি নেকি? তেওঁলোকে আমাক বিচাৰখন কৰি দিব লাগে আৰু, এইটো আচামিক ধৰি অলপ শাস্তি দিব লাগে, এইটোৱে আৰু। ভুক্তভোগী মহিলাগৰাকীয়ে ন্যায় বিচাৰি আৰক্ষীৰ ওচৰত কাতৰ অনুৰোধ জনায়। বাক্সাৰ পৰা নন্দ বুঢ়াথুকী চেত্ৰী, টাইমেড।